subscribe to my channel and click the bell icon. Well, so what's up guys, this is Bhimun Vlogs. Welcome back here. So alright, good morning guys. It's Bajile Dosta. So this is Bhimun Vlogs. Welcome back with a new video. And bolak aji ami video to arambho koru. Hoine na? So etia moi aji olop Sunday karone ulai আহিলো মজাকে আৰু আজি কট যাওঁ চাওঁ আপোনালোকক কৈ থাকিম মোৰ এনে আজি কোকোনাট ফাৰ্মৰ সাইডে যোৱা কথা আমাৰ ইয়াত এখন ফাৰ্ম আছে মানে কোকোনাট ফাৰ্ম সো তাত যাম আৰু লগতে ইয়াতো যাম আৰু এইখনে হৈছে আমাৰ টাউন কমিটি অভয়পুৰী আৰু এইটো হৈছে আমাৰ এসএবি মানে লাইটৰ অফিস কাৰেন্টৰ সো এটা মানে ফিউল আপ কৰিব যাম আৰু ফিউল আপ কৰিব যাই কিনে পটকে ফিউল আপ কৰিম ফিউল আপ কৰি কিনে আপোনালোকক লগ পাই আছো মানে ফিউল আপ কৰিলো আৰু এতিয়া মই ইপিনে যাম ৰাইট সাইড দি কোকোনাট ফাৰ্মত যাই চাওঁ কি হয় এই ডিস্ট্ৰিক্টত ট্ৰেভেল কৰিব পৰা নাই তাতে আৰু পাৰমিশন লাগে অমুক লাগে হেন লাগে তেন লাগে ডিস্ট্ৰিক্টৰ বাহিৰত যাবই পৰা নাই নহলেতো গ'লোৱে হয় আৰু ক্যামেৰাটো আপডেট কৰিব মানে আপগ্ৰেড কৰিব লাগে কাৰণ ইয়াৰ ইমান পিকচাৰ কোৱালিটি মানে এটা ভাল নাপায় চাগে আপোনালোকে আৰু পিকচাৰ কোৱালিটি আপগ্ৰেড কৰিব লাগে সো ভাবি আছো আপগ্ৰেড কৰিম বুলি বলেৰো নেও নেকি এনিও নেও টিউভি নিচিনা লুক দিছে টিউভি এখন গাড়ী আছে আপোনালোকে চাব সাৰ্চ কৰি মানে তাৰে আপগ্ৰেড ভাৰ্সন আৰু মজা লাগিছে তাতে ফেচিলিটি বহুত আছে আৰু এইখনে হৈছে মনপুৰ স্কুল বঙাইগাঁও নভাইপুৰীত আছে ভিডিঅ'বিলাক স্কিপ নকৰাকৈ মজাকৈ চাই যাব তে কমেন্ট সেকশনত কৈ আছিলে লাদাখ কেতিয়া যাব এইটো ইয়াৰতো নহ'ব লাদাখ যদি এইটো ইয়াৰত মানে কফি ৰিপৰ্ট লাগে অমুক লাগে হেন লাগে তেন লাগে সেইকাৰণে আৰু এইখন হৈছে কোকোনাট ফাৰ্ম আৰু আগত আছে গেটখন তাতে সোমাব দিয়ে নে নিদিয়ে এইটোও চাই লওঁ बोर्ड माबो दिए ने नहीं दिए चाहो लोग मानवे नहीं सो অলপমান ভিতৰত যাও ভিতৰত যাব দিয়ে নে নিদিয়ে ভিডিঅ আমাৰ তো কথা নহয় না অফিচৰ হ'ল না আচ্ছা আৰু ইয়াত কিমান কোকোনাট ট্ৰিজ আছে কোকোনাট ট্ৰিজ আছে গছ নাকি গছ 4,500 মান আছে 4,500 বাপৰে আচ্ছা ঠিক আছে উপায় নাই না অভয়পুৰী ৰে মই স্কুলত আহিবি না খালি আহিবি দে আজি মানে ৰবিবাৰে বন্ধ থাকে না ৰবিবাৰ থাকে সেকেন্ড বন্ধ থাকে আচ্ছা সোমবাৰ মঙ্গলবাৰ এনেকুৱা ভাগত আহিবি দে ঠিক আছে আমাৰ অফিচৰ ৰুল না দে নাই নাপাং আমি তো সৰু হুৰা মান এখন জানা চলি নালাগে আহিবি কালি আহিবি বাস দে ঠিক এনিৱে কোকোনাট ফাৰ্মতো সোমাব নিদিলে কাৰণ আজি ৰবিবাৰ নাজানো সো সেইকাৰণে সোমাব নিদিলে নেক্সট আহিলে আপোনালোকক দেখাই দিম মজাকৈ আৰু এতিয়া মই গৈ আছোঁ গণেশ মন্দিৰতো আপোনালোকক দেখাওঁ কেনেকৈ আৰু গণেশ মন্দিৰৰ গেটখন বন্ধ কৰি থৈ দিছে কাৰণ কিয় বন্ধ কৰিছে এইটো নাজানো আৰু ইয়াৰ যদি আপোনালোকে ভিডিঅ'টো চাব খোজে তেন্তে আই বটনত আহি আছে গণেশ মন্দিৰৰ ভিতৰটো দেখাইছিলোঁ মই গৈ আছোঁ মালেগড় পাহাৰ এখনত সো আজি সানডেটো এনেকৈ স্পেণ্ড কৰিম আৰু হয়নে নহয় বন্ধুসকল সো আপোনালোকে ভিডিঅ'টো পুৰা চাব একদম মজা লৈ যাওঁ চাওঁ আজি কিমান আপোনালোকক মজা দিব পাৰোঁ এইটো চাওক মাংকি এই এটা এইবিলাক চাওক ভাল লাগিলে নতুন আহিছে চাগে পাহাৰৰ পৰা
চ' এনিৱে এতিয়া আছোঁ মই ৰৌমাৰী বিল, ইখনে কয় ৰৌমাৰী বিল, আৰু ইখন মালেগৰ, ইখন হৈছে মালেগৰ পাহাৰ বুলি কয়, আৰু ইপিনে ৰৌমাৰী বিল। চ' আজি ছানডে ন, সেইকাৰণে আহিলোঁ, আৰু মোৰ পিছত আছে জিনটো। চ' ফাৰ্ষ্ট আমি গ'লোঁ ককনাট ফাৰ্মত যোৱাতে আজি ছানডে বোলে, সেইকাৰণে বন্ধ। গণেশ মন্দিৰৰ বন্ধ গেটখন। চ' ইয়াত আহি গ'লোঁ, ইয়াত আহি অলপ ভাল লাগিছে, মজা হাৱা মাৰি আছে, আৰু বিলটোও ভাল লাগিছে। এইকেইদিন বৰষুণ পৰি আছিলে, চ' বৰষুণ পৰাৰ কাৰণে হঠাৎকৈ আজি ৰ'দ দিলে ন, সেইকাৰণে বহুত গৰম। চ' ৰাইট, ফাইনেলি ঘৰত আহি পালোঁ, আৰু ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে লাইক কৰিব, এণ্ড যোনে নতুন ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, ছাবস্ক্ৰাইব কৰি যাব। লগ পাই আছোঁ এটা অন্য ভিডিঅ'ত, মানে নতুন ভিডিঅ' এটাত। চ' আজিলৈ বাই বাই, কষ্ট মোৰ ভগৱানৰ আশীৰ্বাদ আপোনালোকৰ মৰম, কিপ ছাপৰ্টিং, কিপ লাভিং, চাইনিং অফ বিমুন ব্লগছ। আৰু এই ভিডিঅ'টো জাষ্ট এক্টিভ থকাৰ কাৰণে দি দিছোঁ।